হ্যালো এভরিওয়ান, বর্তমান আমাৰ বিভিন্ন চাৰ্টিফিকেটসমূহ ডাউনলোড কৰিবৰ কাৰণে আমাৰ চৰকাৰৰ ফালৰ পৰা নিৰ্দেশ আহিছে ৰেজিষ্ট্ৰেশ্যন কৰিবৰ কাৰণে। অৰ্থাৎ আৰু মেৰি ডেছ আৰু ৰেজিষ্ট্ৰেশ্যন কৰিবলৈ আপোনাৰ গুগলত টাইপ কৰি ল'ব মেৰি মিট্টি মেৰি ডেছ, আৰু গৈ পিনে আপোনালোকে টেক ফ্লেগত যাব। টেক ফ্লেগত গৈ আপোনালোকে ষ্টেপসমূহ আছে আপোনালোকে ইয়াত ষ্টেপসমূহ ফিল আপ কৰি ল'ব লাগে। প্ৰথমতে ইয়াত দিছে আপোনালোকৰ ডেস্কটপ মোড কৰি ল'ব। আমাৰ তাৰপিছত ইয়াত টেক ফ্লেগত যাব, ইয়াত আপোনালোকৰ নাম মোবাইল নাম্বাৰ ভৰাব লাগিব, সেইসমূহ ভৰাই দিব। ইয়াৰ তললৈ যাব, আচলতে তললৈ গৈ আপোনাৰ টেক ফ্লেগত অপশ্যন কৰিব। টেক ফ্লেগ দেখিছে ইয়াত আপোনালোকে দেখিছে আপোনালোকৰ নাম, এণ্টাৰ ইয়'ৰ নেম, মোৰটোৱে কৈ থকা আছোঁ আপোনালোকক জয়ন্ত মাধৱ, জয়ন্ত মাধৱ MADHP মাধৱ শইকীয়া SA দেখিছে। নেক্সট আছে আপোনালোকৰ মোবাইল নম্বৰ 9901। এইসমূহ ছিলেক্ট কৰি দিয়াৰ পাছত আপোনালোকে তলত যাব, ছাবমিট কৰিব। ইয়াত ছাবমিট কৰাৰ পাছত আপোনালোকে ফটো চুজ কৰিব। ফটো চুজ কৰাৰ পাছত আপোনালোকে ইয়াত ছাবমিট কৰি দিব। দেখিব আপোনালোকৰ ইয়াত 100% হৈ যাব আৰু আপোনালোকৰ চাৰ্টিফিকেটখন ডাউনলোড হৈ যাব। ইয়াত আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব, ইয়াত যাব ডাউনলোড কৰি ল'ব পাৰিব। থেংক ইউ।